এটা গুরুত্বপূর্ণ খবর আহি পৰিছে এই মুহূৰ্তত কলিয়াবৰ হাতী খোৱাত গুৰুতৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত দুৰ্ঘটনাই খবৰ আহি থকাৰ মাজতে পুনৰ খবৰ আহিছে এবাৰ কলিয়াবৰৰ পৰা কলিয়াবৰ হাতী খোৱাত সংঘটিত হৈছে পথ দুৰ্ঘটনাটো ট্ৰাক আৰু হুণ্ডাই বাহনৰ এক মুখামুখি সংঘৰ্ষ হয় আৰু এই সংঘৰ্ষত নিহত হৈছে এতিয়ালৈকে পাঁচজন লোক নিহত আটাইকেইজনক হুণ্ডাই বাহনখনৰ আৰোহী আছিল তেওঁলোক আৰু ট্ৰাকখন উত্তৰ প্ৰদেশৰ পঞ্জনভুক্ত গোলাঘাটৰ পৰা তেজপুৰ অভিমুখী আছিল দুৰ্ঘটনাগ্ৰস্ত বাহনখন আৰু সেই এক্সক্লুচিভ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এখন উত্তৰ প্ৰদেশৰ পঞ্জনভুক্ত ট্ৰাক আৰু এখন হুণ্ডাই বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতে কিছু সময় পূৰ্বে এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু কলিয়াবৰত দুৰ্ঘটনাটো সংঘটিত হৈছে হাতীয়ে খোৱা নামৰ ঠাইখন যি কলিয়াবৰত আছে তাতে দুৰ্ঘটনা সংঘটিত হৈছে আৰু এতিয়ালৈকে এই দুৰ্ঘটনাত পাঁচজন লোক নিহত হোৱাৰ খবৰ আহি পৰিছে আৰু সম্পূৰ্ণৰূপে চূৰ্ণাকৃত হৈ গৈছে সেই বাহনখন আপোনালোকে প্ৰত্যক্ষ কৰিছে খুব জোৰেৰে মুখামুখি সংঘৰ্ষত লিপ্ত হৈছিল সেই হুণ্ডাই বাহনখন আৰু এখন ট্ৰাক সেই এক্সক্লুচিভ দৃশ্যাংশ আমি এই মুহূৰ্তত এন কে টিভিৰ দৰ্শকসকলক দেখুৱাই আছোঁ আৰু গোলাঘাটৰ পৰা তেজপুৰ অভিমুখী আছিল এই হুণ্ডাই বাহনখন তাত থকা পাঁচজনকৈ আৰোহী ইতিমধ্যে নিহত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত আৰু এক প্ৰকাৰ চিনমুকাম নোহোৱা হৈছে এই সমগ্ৰ দুৰ্ঘটনাটোত দেখা গৈছে চিনমুকাম নোহোৱা হৈছে হুণ্ডাই বাহনখনৰ আৰু গোলাঘাটৰ পৰা তেজপুৰ অভিমুখী যিখন বাহন আছিল গৈ থকা অৱস্থাত কলিয়াবৰৰ হাতীয়ে খোৱা নামৰ ঠাইত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু এই ভয়ংকৰ দুৰ্ঘটনাত নিহত হৈছে পাঁচজনকৈ লোক আৰু সেই দৃশ্যাংশ দেখুৱাইছোঁ এক্সক্লুচিভলি আমি এই মুহূৰ্তত আনকি টিভিৰ দৰ্শকসকলক ট্ৰাক আৰু হুণ্ডাই বাহনৰ মুখামুখি সংঘৰ্ষ এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু যি দুৰ্ঘটনাত নিহত হৈছে পাঁচজনকৈ লোক এতিয়াও তেওঁলোকৰ সম্পূৰ্ণ পৰিচয় উদ্ধাৰ হোৱা নাই আৰু এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে কলিয়াবৰৰ হাতীয়ে খোৱাত এখন ট্ৰাক আৰু হুণ্ডাই বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলতে সংঘটিত হৈছে এই দুৰ্ঘটনাটো আৰু এই দুৰ্ঘটনাত নিহত হৈছে এতিয়ালৈকে পাঁচজনকৈ লোক আজি ঠিক 9:50 মানত আমি এটা খবৰ পাইছিলোঁ আমাৰ চুলুং পেট্ৰল পোষ্টৰ আণ্ডাৰ এইটো হাতীয়েখোৱা চাৰিআলি তাতে এটা দুৰ্ঘটনা হৈছে আৰু সেইমতে লগে লগে আমি আহিলোঁ আমাৰ উলনি থানা ষ্টাফ আহিলে কলিয়াবৰ ষ্টাফ আহিছে আহি এখন সৰু গাড়ী এখন আওৰা আছিলে এই গাড়ীখন কলিয়াবৰ পৰা তেজপুৰ অভিমুখে আহি আছিলে আৰু অন্যখন আছিলে এখন 11-09 ট্ৰাক এখন তেজপুৰৰ পৰা কলিয়াবৰ অভিমুখে আহি আছিলে আহি দুইখন গাড়ী মুখামুখি সংঘৰ্ষ হয় আৰু দেখা গৈছে আমি আহি পোৱাৰ লগে লগে তাতে সৰু গাড়ীখনত টোটেল পাঁচজন মানুহ আছিলে আৰু পাঁচজনকে আমি চাওঁতে মৃত বুলি সন্দেহ কৰিছোঁ আৰু এতিয়া বৰ্তমান আমি মানুহকেইজন চকীলৈ লৈ গৈ আৰু গাড়ী দুখনো লৈ যোৱাৰ ব্যৱস্থা কৰিছোঁ হয় তেওঁলোকক এজনৰ আমি এড্ৰেছটো পাইছোঁ তেওঁৰ বোকাখাট কলাখোৱা গাঁৱৰ তেওঁৰ নাম সন্দীপ কুমাৰ পাল দেউতাকৰ নাম প্ৰফুল্ল কুমাৰ পাল বুলি জানিব পৰা গৈছে